হয় আহ যি বানৰ বিভীষিকা সেয়া আঁতৰিল কিন্তু আঁতৰা নাই এতিয়া জনতাৰ দুৰ্দশা আৰু মই বৰ্তমান উপস্থিত আছো উত্তৰ গুৱাহাটীত এয়া হৈছে মুখ্যমন্ত্ৰীৰ সন্মান জড়িত থকা এই উত্তৰ গুৱাহাটী কিয়নো মুখ্যমন্ত্ৰীৰ গৃহ সমষ্টি উত্তৰ গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ আহ কিছু ব্যস্ত পথ এনেদৰে ভাঙি চিঙি গৈছে পানীত এতিয়াও আৱদ্ধ হৈ আছে আৰু যাতায়াত ঘনে ঘনে বিঘ্নিত হৈ পৰিছে বিভিন্ন সময়ত দুৰ্ঘটনা সংঘটিত হৈছে তৎসত্বেও কিন্তু এই বিষয়ে সংশ্লিষ্ট মলসমূহ উপস্থিত হৈও তদন্ত কৰিও কিন্তু কাৰ্যতঃ একো ব্যৱস্থা লোৱা নাই যাৰ বাবে আজিৰ তাৰিখতো এনেদৰে এটা অসমৰ এটা আটাইতকৈ সন্মানীয় সমষ্টিত এনেধৰণৰ বাট পথৰ দুৰ্দশাৰ ছবি এই মুহূৰ্তত দেখা গৈছে আৰু এয়া কোনো ভাৰত ভূটান সীমান্তৰ সেই টংলাৰ পথ নহয় য'ত বছৰৰ বাৰ মাহে বৃহৎ বৃহৎ গাত সৃষ্টি হয় আৰু সেয়া নহয় এয়া হৈছে উত্তৰ গুৱাহাটীৰ ৰধলা হৈ ঘাই পথ সংযোগী ব্যস্ততাপূৰ্ণ পথ আৰু এই পথছোৱা এনেদৰে বছৰ দিন ধৰি এনেদৰে ব্যাহত হৈ থকাত এনেদৰে ভাঙি চিঙি যোৱাত যথেষ্ট অসুবিধাৰ সন্মুখীন হবলগীয়া হৈছে যাতায়াত কৰা লোকসকল আৰু এজন আহ টন চালকৰ মুখে আমি শুনিম কিমান অসুবিধা অলপ আগলৈ আহিব কেনেকুৱা অসুবিধা বাৰু আগলৈ আহিল অসুবিধা মানে দেখাই পাইছে ৰাস্তাত কিমান পানী বছৰ দিন বুলি কলেও ভুল নহয় বৰষুণ দিলেই পানী ভৰ্তি হৈ যায় ৰাস্তা ঘাট গাড়ী চলাব নোৱাৰি লৰা ছোৱালী স্কুল যাব নোৱাৰে মানে কি ঘৰত ওলালেই পানী আমি এতিয়া যাম কেনেকৈ আজি টমটম গাড়ীখন চলাব নোৱাৰি এই পানীত চলাত পতকৈ বেয়া হৈ যায় কিমান খৰচা আমাৰ আহি থাকে টমটম গাড়ীখনতো বেছি পইচা নাপায় গতিকে পানী অসুবিধা গিলা আমাৰ কেতিয়া কি হব এইবাৰ গোটেই ৰাস্তা এতিয়া বহুত কষ্ট মানে কি হয় মানে আহ পৰি যাব লগা অৱস্থা হৈ যায় বিকল্প পথ নাই গতিকে এনেদৰে জলা কলা খাবলগীয়া হৈছে আৰু মই মোৰ আৰু এজন লগত আছে স্থানীয় লোক তেওঁৰ সৈতে কথা পাতিম অলপ আগলৈ আহিব দাদা কেনেকুৱা আপুনিতো দেখি আহিছে বছৰ বছৰ ধৰি কেনেকুৱা অসুবিধা আজি পাঁচ ছয় বছৰৰ পৰা মানুহখিনি বহুতো জীয়াটোত ভুগিব লগা হৈছে মানুহে অহা যোৱা কৰাত বহুত অসুবিধা হৈ পৰিছে ল'ৰা ছোৱালী স্কুললৈ আহোঁতে মানে কি স্কুলৰ বেগেৰে মানে কি পানীত পৰি যাব লগা হয় চাইকেলে মানুহে পৰি যাব লগা হয় গতিকে আমাৰ বহুত দুৰৱস্থা হৈছে আৰু গতিকে এই ইমান মানে কি বছৰৰ মূৰত আজি পাঁচ ছয় বছৰ ধৰি পানী পানীৰে মানুহ অহা যোৱা কৰিব লগা হৈছে গতিকে মুখ্যমন্ত্ৰী মহাদেৱ ডাঙৰীয়াই যাতে আমাৰ মানে কি দুখ দুৰ্গতি চাই আমাৰ ৰাস্তাটোৰ মানে কি ভালকৈ মানে কি মেৰামতি কৰি দি মানুহখিনি অহা যোৱা কৰাৰ ব্যৱস্থাটো কৰি দিলে আমি নথ আনন্দিত হ'ম কালভাৰ পেলাই থোৱা কালভাৰ মানে কি তিনিটা এতিয়ালৈকে পেলাই থৈ দিয়া আছে কিন্তু কালভাৰেৰে পানী যোৱাৰ ব্যৱস্থাটো কৰি দিলে নিশ্চয় আমাৰ পানীখিনি ৰাস্তাৰ পৰা ওলাই গুচি যাব আৰু আমাৰ মানে কি লৰা ছোৱালী আৰু অসন্তুষ্টি ব্যক্ত কৰিছে কিয়নো যি যাতায়াতৰ ব্যৱস্থা সেই যাতায়তৰ ব্যৱস্থা অতি পুতৌ লগা আৰু এবছৰ দুবছৰ নহয় কেইবাবছৰ ধৰি এনেদৰে উত্তৰ গুৱাহাটী কেইবাটাও পথ পানীত ডুব গৈ আছে আৰু অলপতে কামৰূপ প্ৰশাসনে এৰ এই পথসমূহ মেৰামতিৰ দায়িত্ব লৈছিল কিন্তু কাৰ্যতা তেওঁলোকে একো নকৰিলে যাৰ কাৰণে এতিয়া ৰ'দ আচলতে পানী শুকাবলৈ লৈছে ৰ'দ আহিছে কিন্তু তথাপিতো কিন্তু এই অঞ্চলটো কেতিয়া পানী শুকাব সেয়া নিশ্চিত নহয় আৰু যিহেতু ড্ৰেইনেজ চিষ্টেম নাই গতিকে এই পথসমূহ এনেদৰে ভাঙি চিঙি গৈছে বৰষুণৰ পানী আৱদ্ধ হোৱাৰ লগে লগে বিভিন্ন সময়ত দুৰ্ঘটনা সংঘটিত হৈছে এই মুহূৰ্তত এজন প্ৰচাচাৰীয়ে কৈছে যে তেওঁলোকে সন্ধিয়াৰ ভাগত তেওঁলোকে উদ্যোগত য'ত কাম কৰে তাৰ পৰা প্ৰত্যাৱৰ্তন কৰে কিন্তু যেতিয়া তেওঁলোকে আন্ধাৰত এই গাঁতসমূহ উমান ধৰিব নোৱাৰে আৰু দুৰ্ঘটনা সংঘটিত হয় এনেদৰে উত্তৰ গুৱাহাটীৰ আচলতে কৃত্ৰিমমান সমস্যাই আচলতে জুৰুলা কৰি ৰাখিছে আৰু আজিৰ এই দিনটোত আচলতে আহ মই দেখুৱাই আছো উত্তৰ গুৱাহাটীৰ ৰুদ্ৰেশ্বৰ ৰধলা সংযোগী একত্ৰিশ নং ৰাষ্ট্ৰীয় ঘাই পথ আৰু এই দৃশ্য় আচলতে আজিয়ে নহয় কেইবাদিনো ধৰি আমি ইয়াৰ পূৰ্বেও দেখাইছিলো কিন্তু এই মুহূৰ্তলৈ আচলতে কোনো ব্যৱস্থা গ্ৰহণৰ তেওঁলোকৰ সদিচ্ছা দেখা নাই গতিকে সকলোৱে আহ্বান জনাইছে মুখ্যমন্ত্ৰী যিহেতু গষ্টি এই সমষ্টিটোৰ আহ মৰ্যাদা ৰক্ষাৰ অৰ্থে হলেও আচলতে যাতায়াতৰ সৰ্বসাধাৰণ যাতায়তৰ সুবিধাৰ অৰ্থে এই পথটো অতি সোনকালে মেৰামতি কৰি যান জুৰি নলা নৰ্দমা নিৰ্মাণ কৰি দিয়াৰ এতিয়া সকলোৱে পোষকতা কৰিছে